খালে আমাৰ মগজ বেয়া হয় বুলি কয়। কিন্তু এই চৰকাৰে সেই নিমখ নোখোৱাকে যাতে পুষ্টিকৰ খাদ্য কেঁচুৱাটোৱে গাত থকা পৰা পায়, আগলৈ যাতে মগজটো চোকা হয় তাৰ কথা চিন্তা কৰিছে। আগতে কিন্তু নিমখ লাল চাহে আপোনালোকক খাবলৈ দিছে, কাৰণ আপোনালোক কেনেকৈ আপোনালোকৰ মূৰটো মানে মগজটো কমি থাকে, কেনেকৈ আপোনালোকে লোকৰ তলত থাকে সেই কথা আগতে চিন্তা কৰিছিলে। কিন্তু এতিয়া আপোনালোকৰ ল'ৰা ছোৱালীৰ মগজটো কেনেকৈ চোকা হয়, কেনেকৈ পঢ়া শুনা কৰিব পাৰে, কেনেকৈ চাকৰি পায়, সেই কথা এইখন চৰকাৰে চিন্তা কৰিছে। আৰু লগতে আপোনালোকক আগতে মুকলি জেগাত পায়খানা কৰিবলৈ যোৱা বহুত উদাহৰণ আছে, আজিৰ যুগতো আছে। কিন্তু বৰ্তমান চৰকাৰে কোনো মহিলাই যাতে মুকলি জেগাত পায়খানা কৰিবলগীয়া নহয়, কাৰণ মহিলা হৈছে আমাৰ এটা সন্মান। মহিলাক যেতিয়া আমি সন্মান কৰিব নাজানিম তেতিয়া আমি ধন ঘটি ৰাইজৰ কাম কৰি একো লাভ নাই। মহিলাক আমি দেৱী পূজা কৰোঁ, দুৰ্গা পূজাত দুৰ্গা দেৱীক আমি পূজা কৰোঁ নাই, কিন্তু আমাৰ ঘৰৰ মহিলাগৰাকী যদি পথাৰত পায়খানা কৰিবলৈ যাবলগীয়া হয়, আমি এগৰাকী মহিলাক পূজা কৰি কি লাভ? মদ খাই আহি যদি ঘৰৰ মহিলাজনীক পিতে, আমি দুৰ্গা পূজাত দীঘলকৈ সেৱা কৰি থাকি একো লাভ নাই। গতিকে চৰকাৰে আমাৰ মহিলাৰ ওপৰত বহুত গুৰুত্ব দিছে আৰু ঘৰে ঘৰে এটা লেটিন এটা অনাময় আঁচনি পকী কৰিবৰ কাৰণে ব্যৱস্থা কৰিছে। এতিয়াও যদি কোনোবাই পাবলৈ আছে সেয়া মোৰ লগত যোগাযোগ কৰি সোনকালে লিষ্ট জমা দিব, মই পাব্লিক হেল্থৰ জমা দি সেইখিনি লেটিনো আৰু হৈ যোৱাৰ মানে আজি কথা দিছোঁ। গতিকে চাওক, 3000 টকা দি সভা পাতি আপোনালোকক বহুত কিবা দিলোঁ বুলি ক'বলৈ অহা নাই, কিন্তু আমাৰ চৰকাৰে যিখিনি আপোনালোকক দিছে সেইখিনি কথা।